Hello friends, মই ভাস্কৰ শৰ্মা মই সকলোকে মোৰ চেনেল এডভান্স টিউটৰিয়েল স্বাগতম জনাইছো। আজি আমি এই চেনেলটোৰ মাধ্যমেৰে ইনএপ্ৰপ্ৰিয়েট কন্টেন্টৰ বিষয়ে কিছু কথা আলোচনা কৰিম। আপোনালোকৰ যদি চেনেলটো নতুন প্লিজ সাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন এণ্ড ভিডিঅ'টো সকলোকে চাব বুলি মই আশা ৰাখিলোঁ। ইনএপ্ৰপ্ৰিয়েট কন্টেন্ট কি বাৰু আৰু ইউটিউবে বাৰু কিয় ভিডিঅ'বোৰ ডিলিট কৰে ইনএপ্ৰপ্ৰিয়েট কন্টেন্ট বুলি এই বিষয়ে আমি আজি কিছুমান ষ্টেপছ আলোচনা কৰিম। মোৰ এজন বন্ধুৰ তেনেকুৱা হৈছিল এবাৰ যে ইনএপ্ৰপ্ৰিয়েট কন্টেন্ট বুলি ইউটিউবে মোটামুটি 10টা ভিডিঅ' ডিলিট কৰি দিছিল। কিয় বাৰু এই ইনএপ্ৰপ্ৰিয়েট কন্টেন্ট বুলি ডিলিট কৰে এই বিষয়ে কেইটামান ষ্টেপছ আজি মই আপোনালোকক কম। যদি ইনএপ্ৰপ্ৰিয়েট মানে হৈছে অমিল, যিটো বস্তু মানে কি এপ্ৰপ্ৰিয়েট নহয়। সাপোজ ধৰক আপুনি এটা ভিডিঅ' এটা আপলোড কৰিছে, যদি থাম্বনেইল টাইটেল আৰু কণ্টেণ্টৰ কোনো ধৰণৰ মিল নাথাকে তেতিয়া ইনএপ্ৰপ্ৰিয়েট কণ্টেণ্ট বুলি ডিলিট কৰি দিয়ে। নতুবা ধৰক কিবা কিবি ধৰক থাম্বনেইলত যদি কিবা অশ্লীল মানে শব্দ ব্যৱহাৰ কৰে বা ফটো ইউজ কৰে তেতিয়াও ইনএপ্ৰপ্ৰিয়েট কণ্টেণ্ট বুলি ইউটিউবে ডিলিট কৰি দিয়ে। আৰু নতুবা ধৰক টাইটেলটো আপোনালোকৰ কণ্টেণ্টৰ লগত যদি অমিল হয় তেতিয়াও ইনএপ্ৰপ্ৰিয়েট কণ্টেণ্ট বুলি ডিলিট কৰি দিব পাৰে। গতিকে একেটা বস্তু বহুত ধ্যান ৰাখিব লাগে যে কণ্টেণ্ট টাইটেল আৰু থাম্বনেইল যাতে সকলোৰে মিল থাকে সেইকেইটাৰ ওপৰত বিশেষ ধ্যান দিব লাগে। কণ্টেণ্টটো যাতে অকণমান কোৱালিটি থাকে, মানুহে চাই যাতে ভাল পায় এনেকুৱা ধৰণৰ কণ্টেণ্ট কিছুমান মানে বনাব চেষ্টা কৰক। আৰু মই কপিৰাইটৰ ওপৰত বহুখিনি ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে গৈ মোৰ ভিডিঅ'ত গৈ এবাৰ চাব পাৰে। কপিৰাইট ষ্ট্ৰাইকৰ ওপৰত, কপিৰাইট ক্লেইমৰ ওপৰত, যাতে কাৰো বস্তুবিলাক কপি নকৰে সেইবিলাকৰ ওপৰত কিছু ধ্যান ৰখা প্ৰয়োজন। ইউটিউবৰ পলিচি যাতে আপোনালোকে ভায়োলেট নকৰে। যদি আপোনালোকে ইনএপ্ৰপ্ৰিয়েট কণ্টেণ্ট বুলি যদি ইউটিউবে ভিডিঅ'টো ডিলিট কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে ঘূৰাই পোৱাৰ এটা চান্স থাকে। চাব, এটা কথা মই কওঁ যে যেতিয়া ভিডিঅ'টো ডিলিট কৰি দিয়ে আপোনালোকৰ ৱাটচ টাইম সকলোবিলাক গুচি যায়, ভিউজ সকলোবিলাক গুচি যায়। আপোনালোকে কেনেকৈ ঘূৰাই পাব ভিডিঅ'টো মই আজি ক'ম। যে যদি আপোনালোকে কোনো ধৰক কমিউনিটি গাইডলাইনছ ধৰক ভায়োলেট কৰা নাই তেতিয়াহ'লে ইউটিউবৰ পৰা এখন মেইল পাব। আপুনি যেতিয়া ইউটিউবে ডিলিট কৰি দিয়ে ভিডিঅ'টো তেতিয়া এখন মেইল পঠাব। সেই মেইলৰ তলত গৈ চাব, মই এটা স্ক্ৰীনশ্বট আপোনালোকক দিম বাৰু। মই এজন বন্ধুৰ পৰা লৈছোঁ ইমেইলৰ স্ক্ৰীনশ্বট এটা মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ। তাৰ ইমেইলৰ তলতে আপুনি এটা অপশ্যন পাব ফৰ্ম, FORM ফৰ্ম বুলি। ফৰ্মত গৈ দেখিব কমিউনিটি গাইডলাইনছ আপিল বুলি থাকিব তাতে। ফৰ্মত যেতিয়া ক্লিক কৰি দিব তেতিয়া আপুনি সেই পেজটো আহিব। পেজটোত আহিলে তেতিয়া আপুনি তাতে লিখি দিব যে মই কোনো ধৰণৰ ধৰক পলিচি ভায়োলেট, কমিউনিটি গাইডলাইন পলিচি ভায়োলেট কৰা নাই, মই সকলোবিলাক ফ'ল' কৰিহে মই ভিডিঅ'টো বনাইছোঁ। এনেকৈ আপুনি এখন মেইল পঠাব পাৰে। তেতিয়া ইউটিউবে ৰিভিউ কৰিব, ৰিভিউ কৰি পেলাই যদি সকলো ঠিক থাকে, কণ্টেণ্ট ঠিক থাকে তেতিয়াহ'লে আপোনাক ভিডিঅ'টো ঘূৰাই দিব। আৰু তেতিয়া সেই মানুহজনৰ এগেইনষ্টত যিজনে মানে ৰিপৰ্ট কৰে, ফ্লেগ কৰে, সেইটো ফ্লেগ কৰা বুলি কয়, তেওঁৰ ওপৰত মানে একশ্যন ল'ব। তেতিয়া চাব আপুনি ভিডিঅ'টোৰ কাষত 3টা বাটন আছে, তাতে গৈ আপুনি ৰিপৰ্টত কি ধৰণৰ অপশ্যন মানে সেইবিলাক গোটেইবিলাক দেখা পাব। ধৰক ছেক্সুৱেল ভায়োলেন্ট, কণ্টেণ্ট ভায়োলেন্ট আৰু এনেকুৱা ধৰণৰ বহুত ধৰণৰ অপশ্যন আছে। এইবিলাক যাতে আপুনি মানি চলে, ৰুলবিলাক যাতে ইউটিউবৰ মানি চলে তাৰ ওপৰত বিশেষ ধৰণৰ ধ্যান দিব লাগে। আৰু যেতিয়া আপোনাৰ ধৰক কোনো ধৰণৰ ভায়োলেন্ট মানে কৰা নাই তেতিয়াহ'লে ইউটিউবে আপোনাক ভিডিঅ'টো ঘূৰাই দিব। তাৰ লগতে ৱাটচ টাইম প্লাছ ভিউজ যিখিনি আছে আপুনি সকলোখিনি ঘূৰাই পাব, কোনো চিন্তা কৰাৰ দৰকাৰ নাই। আৰু মই এটা কথা ক'ব বিচাৰোঁ, যদি ধৰক আপোনালোকৰ কণ্টেণ্টৰ কিবা অভাৱ হয়, যদি কণ্টেণ্ট এটা ভালকৈ বিচাৰি পোৱা নাই তেতিয়াহ'লে মই অলৰেডি 2টা ভিডিঅ' বনাইছোঁ নিচ ক্লিয়াৰিটিৰ ওপৰত। নিচ ক্লিয়াৰিটি এই ভিডিঅ' দুটা ভালদৰে চাই ল'ব। নিচ ক্লিয়াৰিটি মানে হৈছে স্কিল এটা কেনেকৈ ডেভেলপ কৰিব পাৰি। যে ধৰক এটা পাৰ্টিকুলাৰ স্কিল থাকিলে আপোনালোকৰ কোনো ধৰণৰ চিন্তা নাথাকে, আপোনালোকৰ ভিডিঅ'বিলাক বনাই গৈ থাকিব পাৰে। গতিকে তাৰ ওপৰত বিশেষ ধৰণৰ ধ্যান দিব লাগে। গতিকে আশা কৰোঁ মই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আপোনালোকৰ যদি কিবা ডাউট আছে তেতিয়াহ'লে মোক কমেণ্ট যোগে জনাব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু এনেদৰে সাহস আৰু ধৈৰ্যৰে আগবঢ়াওক, কৰি ৰাখক এনেকুৱা এটা কাম যিটো নেকি সকলোৱে কৰিব বিচাৰে আপোনাৰ নিচিনা। থেংক ইউ।